বনফুলৰ কবি যতীন্দ্ৰনাথ দুৱৰা, ৰসাল কবি দণ্ডিনাথ কলিতা, শেৱালি কবি ৰত্নকান্ত বৰকাকতি, মৰমী কবি দুৰ্গেশ্বৰ শৰ্মা, ফুলনিৰ কবি পদ্মধৰ চলিহা, পথাৰৰ কবি ৰাম গগৈ, খৰিকাজাইৰ কবি ভৱানন্দ ৰাজখোৱা, নিজৰাৰ কবি শৈলধৰ ৰাজখোৱা, বিদ্ৰোহী কবি প্ৰসন্নলাল চৌধুৰী, কবিতা কোঁৱৰ অম্বেশ্বৰ চেতিয়া ফুকন, প্ৰেম আৰু ৰদালিৰ কবি হীৰেন ভট্টাচাৰ্য, অলংকৰীয়া কবি দেৱকান্ত বৰুৱা, অতীন্দ্ৰিয়বাদী কবি নলিনীবালা দেৱী, বিহগী কবি ৰঘুনাথ চৌধুৰী, গীতি কবি পাৰ্বতী প্ৰসাদ বৰুৱা, বাগ্মীপৰ নীলমণি ফুকন, জ্ঞানমালিনীৰ কবি মফিজুদ্দিন আহমেদ হাজৰিকা, অগ্নিকবি কমলাকান্ত ভট্টাচাৰ্য, পাপৰিৰ কবি গণেশ চন্দ্ৰ গগৈ, প্ৰতিমাৰ খনিকৰ চন্দ্ৰকুমাৰ আগৰৱালা, ধনী কবি বিনন্দ চন্দ্ৰ বৰুৱা, বকুল বনৰ কবি আনন্দ চন্দ্ৰ বৰুৱা, ভাঙনি কোঁৱৰ আনন্দ চন্দ্ৰ আগৰৱালা, ৰঙাজিয়াৰ কবি মহিম বৰা, অৰুন্ধুতিৰ কবি নৱকান্ত বৰুৱা, অপ্ৰমাতী কবি মাধৱ কন্দলী, মহাভাৰতীয় কবি ৰাম সৰস্বতী।